ভোগালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। ৰাজ্য লগতে মহানগৰ বাহিৰেও ভোগালী কাটিবলৈ সাজু হৈছে। চিৰসেউজ কলাকৃষ্টিৰ উদ্যোগত ভোগালীৰ আয়োজন আৰু লক্ষীধৰ বৰাক্ষেত্ৰ দীঘলী পুখুৰী পাৰৰ সমীপত অনুষ্ঠিত হৈছে ভোগালী মেলা। চাৰিদিনীয়াকৈ অনুষ্ঠিত হৈছে মেলা আৰু চিৰা পিঠা দৈ ক্ৰীবেৰে ভৰি পৰিছে ভোগালী মেলা। ঢেঁকীৰ শব্দত মুখৰিত হৈ পৰিছে মেলাৰ চলি। আৰু সন্দৰ্ভত আমাৰ সাংবাদিক হেপী বৰা এক প্ৰতিবেদন আছে, এই বহুতত সেই প্ৰতিবেদন আগবঢ়াইছে। হয়, নিশ্চয়কৈ মই বৰ্তমান উপস্থিত আছোঁ দীঘলী পুখুৰী পাৰৰ সমীপত যি ভোগালী মেলা আয়োজন কৰা হৈছে। সেই ভোগালী মেলাত আহি উপস্থিত হৈছোঁ যিহেতু ভোগালী বিহুলৈ মাজত মাথোঁ কেইটামান দিন বাকী আছে। অসমবাসী যিহেতু ব্যস্ত হৈ পৰিছে ভোগালীক আদৰক, সেই কিন্তু এটা কথা ক'ব লাগিব, গুৱাহাটী মহানগৰবাসীও কিন্তু এনেদৰে ব্যস্ত হৈ পৰিছে। আৰু গুৱাহাটী মহানগৰীত আমি যি ভোগালী মেলাৰ আয়োজন হৈছে সেই মেলালৈ আপোনালোকক পোনপটীয়াকৈ দেখুৱাই আছোঁ। এই মেলাত কিন্তু যি ঢেঁকীৰ শব্দ আপোনালোকে দেখিবলৈ পাইছে, ঢেঁকীৰ শব্দত কিন্তু মুখৰিত হৈ পৰিছে চৌদিশ। আপোনালোকক আমি পোনপটীয়াকৈ দৃশ্যাংশ দেখুৱাই আছোঁ। আৰু এটা কথা ক'ব লাগিব, এই মেলাত ঢেঁকীৰ যি পিঠাগুড়ি নিজে খুন্দি তেওঁলোকে নিজ হাতেৰে পিঠা তৈয়াৰ কৰিছে, আপোনালোকে এনেদৰে পোনপটীয়া সম্প্ৰচাৰত দেখিবলৈ পাইছে। পোনপটীয়াকৈ আমি দৃশ্যাংশ দেখুৱাই আছোঁ। আমি কিছু আগবাঢ়ি যাবলৈ চেষ্টা কৰিম, তেওঁলোকৰ পৰাও জানিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে, যিহেতু আজিৰে পৰা আয়োজন হৈছে আৰু চাৰিদিনীয়াকৈ ইয়াত এই মেলা থাকিব। এই মেলাতনো তেওঁলোকে কি কি ৰাখিছে সেয়াও আমি জানিবলৈ চেষ্টা কৰিম। নিজে আপোনালোকে ঢেঁকী দিছে আৰু ঢেঁকী দি আপোনালোকে পিঠা পনা বনাইছে, ক'ৰ পৰা আহিছে এটা আপুনি? নাৰেংগীৰ পৰা। নাৰেংগীৰ পৰা আহিছে। গুৱাহাটী মহানগৰীত কিন্তু বিশেষকৈ ঢেঁকীৰ মাত শুনিবলৈ পোৱা নাযায়, কিন্তু তাৰপিছতো আপোনালোকে এই ব্যতিক্ৰম প্ৰচেষ্টা অব্যাহত ৰাখিছে, কি ক'ব, কি কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে। হয়, এনেদৰে আপোনালোকে দেখিবলৈ পাইছে, খুব সুন্দৰ। মই আপোনাৰ পৰা অকণমান জানিবলৈ চেষ্টা কৰিছোঁ, ক'ৰ পৰা আহিছে আপোনালোক? আমি নাৰেংগীৰ পৰা আহিছোঁ। গোটেইখিনি মানে আপোনালোক নাৰেংগীৰে হয়? নাৰেংগীৰে। অঁ, এয়া আপোনালোকৰ প্ৰথমবাৰ নে আগতেও কৰিছে? আপোনালোকে আগতে কৰা হৈছে বহুতবাৰ হৈছে। বাইদেউ অকণমান যদি এফালে আহি দিয়ে আপুনি, আপোনাৰ পৰাও জানিবলৈ চেষ্টা কৰিম, কেনেকুৱা লাগিছে? কথা ক'ব লাগিব কিন্তু গাঁৱৰ সম্পূৰ্ণ পৰিৱেশ দিবলৈ আপোনালোকে চেষ্টা কৰিছে, যিহেতু আপোনালোকে মহানগৰবাসীয়ে হয়, কিন্তু মহানগৰবাসী হয় আপোনালোকে গাঁৱৰ যি পৰিৱেশ, গাঁৱৰ যি মাদকতা, সেই মাদকতা কিন্তু আপোনালোকে ধৰি ৰাখিছে। অসমীয়া হিচাপে কি ক'ব? গুৱাহাটী মহানগৰী হিচাপে যিখিনি পাৰিছোঁ ধৰি ৰাখিব চেষ্টা কৰিছোঁ আৰু। এই ক্ষেত্ৰত কিন্তু আপোনালোকৰ যি নৱপ্ৰজন্ম আহিব তেওঁলোকেও কিন্তু খুব আগ্ৰহী হৈ হয় হয় নৱপ্ৰজন্মকো এইবিলাক শিকাব লাগিব আৰু। হয় হয়, এনেদৰে আপোনালোকে দেখিবলৈ পাইছে বাইদেউ নিজে পিঠা বনাই আছে, যিহেতু এই পিঠা খুব জনপ্ৰিয়। বাইদেউ কি বনাইছে আপুনি? মই ভাপৰ পিঠা বনাই আছোঁ। ক'ৰ পৰা আহিছে আপুনি? আমি নাৰেংগীৰ পৰা আহিছোঁ। হয়, যিমানখিনি আপোনালোকে ঢেঁকী দি আছে সকলো আপোনালোকে নাৰেংগীৰ হয়? হয়, এনেদৰে আপোনালোকে দেখিবলৈ পাইছে গুৱাহাটী মহানগৰীও কিন্তু যিহেতু কিছু সময়ত কোৱা হয় যে গুৱাহাটী মহানগৰবাসীয়ে হয়তো বিহু পাতিবলৈ পাহৰি যায় নেকি, কিন্তু সেই ক্ষেত্ৰত আপোনালোকে এনেদৰে দেখিবলৈ পাইছে গুৱাহাটী মহানগৰীও সমানে ব্যস্ত। গাঁৱৰ যিসকল লোক যেনেদৰে তেওঁলোকে ভোগালী উৎসৱৰ কাৰণে একেই উৎসৱমুখৰ পৰিৱেশ দেখিবলৈ পোৱা যায়, তেনে কিন্তু গুৱাহাটী মহানগৰীটো সেই তেনেই পৰিৱেশ দিবলৈ তেওঁলোকে চেষ্টা কৰিছে। আপোনালোকক আমি পোনপটীয়াকৈ দৃশ্যাংশ দেখুৱাইছোঁ। দাদা ক'ৰ পৰা আহিছে? মোৰ ঘৰ এনেই সৰভোগত আৰু বাইদেউহঁতৰ নাৰেংগীৰ ঘৰ। এই বস্তুবিলাক চব সৰভোগৰ পৰা আনিছোঁ। এতিয়া তিলৰ লাড়ু, নাৰিকলৰ লাড়ু, চুজিৰ লাড়ু, তিল পিঠা, এই নাৰিকলৰ পিঠা, চিৰা, এনেকৈ আছে আৰু বাকী কিবাকিবি আছে। হয়, এনেদৰে আপোনালোকে দেখিবলৈ পাইছে। আৰু এটা কথা ক'ব লাগিব, এই স্থানতে কিন্তু খাদ্যৰ সম্ভাৰো আছে, খাদ্য যিহেতু লোকসকলৰ অতিকৈ প্ৰিয়, সেই খাদ্য ইয়াতে এনেদৰে ষ্ট্ৰিকত দিয়া আছে, গাহৰি মাংসই হওক বা মুৰ্গী মাংসই হওক সকলো ধৰণৰ বস্তু এনেদৰে উপলব্ধ হৈছে কেঁকুৰা মাংসৰ পৰা। আৰু কিন্তু খাদ্য বুলি ক'লে এনেধৰণৰ খাদ্য সকলোৰে প্ৰিয়, প্ৰতিজনৰে প্ৰিয়, প্ৰত্যেকে এই খাদ্যৰ কাৰণে কিন্তু হেঁপাহ খোজ যেন দেখিবলৈ পোৱা যায়। দাদা কি কি আছে আপোনাৰ তাত? আমাৰ তাত পপছ হ'ব, পুলুপুক হ'ব আৰু এক পকৰা হ'ব আৰু পেপচিকাম হ'ব। আজি কিমান লোক কিমান আহিছে? আহিছে মোটামুটি আজি ইমানখিনি, ইমান এটা আজিৰে পৰা আৰম্ভ হৈছে। হয়, এনেদৰে আপোনালোকে দেখিবলৈ পাইছে খুব ধুনীয়া খাদ্যৰ সম্ভাৰ এনেদৰে দেখিবলৈ পাইছে আপোনালোকে ষ্ট্ৰিকত এনেদৰে। আৰু এটা কথা ক'লে, এনেদৰে পলু দেখিছে, পলু যিহেতু বহুতৰে প্ৰিয়, গাহৰি মাংস এনেদৰে ষ্ট্ৰিকত দিয়া আছে, আপোনাৰ মিছা মাছৰ পৰা কেঁকুৰাৰ পৰা প্ৰতিটো খাদ্য ইয়াতে উপলব্ধ। আপোনালোকক আমি খুব সুন্দৰ এক পৰিৱেশ দেখুৱাইছোঁ। আজি যিহেতু আৰম্ভণি, সেই আৰম্ভণিতে কিন্তু কিছু কিছু লোক আহিছে, যদিও কালিৰ পৰা কিন্তু লোকসকলৰ সমাগম যথেষ্ট বৃদ্ধি হ'ব। আপোনালোকক আমি পোনপটীয়াকৈ দৃশ্যাংশ দেখুৱাইছোঁ। বাইদেউ অকণমান ৰৈ দিব, পোনপ্ৰথমে আপোনাক ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ, কেনেকুৱা লাগিছে?
আহি নহয় আসলে মই অর্গানাইজেশনটির সভানেত্রী লীনা রাজকুমারী বৰুৱা। আমার এবার 15 বছর হল, বহুত ভাল লাগে, নিজরে রাইজর তো ভাল লাগবই, আমার বহুত ভাল লাগে। গুৱাহাটী মহানগরী ঢেকির শব্দ খুব সুন্দর পরিবেশ। জাতিগতার মাজত আমার যেহেতু লড় ছলে নতুন প্রজন্মই ঢেকিটো চিনি না পায়, উদ্দেশ্য তো আমার হেতুয়ে ঢেকিত পিঠা খুন্দি যাতে আমি জাতিগতার মাজত থাকা রাইজক পিঠা খুব পো, আমার উদ্দেশ্য এইটো। হয়, এনেদরে আমি আপনার পোনপটিয়াকে দেখাই আছো খুব সুন্দর পরিবেশ, কি কিনো পায় কি কিনো পাইছে। ইয়াতে যেহেতু ভোগালীর আয়োজন করা হয়েছে লক্ষ্মীধর বরাক্ষেত্র দীঘলী পুখুরী পাৰ সমীপত, এই স্থানতে আয়োজন করেছে, আর এইবারে নহয় প্রতি বছরে এনেদরে আয়োজন করে বিভিন্ন স্থানেরপরা যুক্ত খাদ্য, সেই পিঠাপনা, সেই পিঠাপনা এনেদরে লোহে। আর একটা কথা বলে লোকেল খাদ্য বলে কব লাগবে, আর তার আপনাদের পিঠাপনা যুক্ত গাঁর পিঠাপনা সমূহ নিজ হাতে তৈরি করে সেই পিঠাপনা সমূহ লোহে। দাদা কি কি আছে আপনার দোকানত? চুঙা পিঠা আছে, তিল পিঠা আছে, মানে ভজা পিঠা আছে, গুড়া সান্দাগুড়ি আছে, নারিকলের লাড়ু সুজিরে বনোয়া লাড়ু, জহা চাউল, বড়া চাউল, দামবর 60 টাকা মানে প্যাকেট প্যাকেট হিসাবে 10 খন থাকে, 10টা লাড়ু থাকে। এনেদরে আপনাদের আমি পিঠাপনা দেখাই আছো ভোগালী মেলার যে আয়োজন, সেই আয়োজনত কি কিনো পিঠা ইয়াত পোৱা যায়, কেনে ধরনের খাদ্য পোৱা যায়, সেই সমূহ আপনাদের আমি দেখাবলৈ চেষ্টা করছো। যেহেতু ইয়াতে লাড়ুর পৰা আপনার মুড়ি, চিৰা, দই সকল ধরনের খাদ্য ইয়াত উপলব্ধ হয়েছে, আপনাদের আমি এনেদরে পোনপটিয়াকৈ দৃশ্যাংশ দেখাই আছো। খুব সুন্দর এক পরিবেশ, খুব সুন্দর চৌদিশে যেন লোকে লোকারণ্য হয়ে পড়েছে, আপনাদের আমি এনেদরে পোনপটিয়াকৈ দৃশ্যাংশ দেখাবলৈ চেষ্টা করছো। আমি কিছু আগবাড়ি যাবলৈ চেষ্টা করি, জানিব চেষ্টা করম। দাদা কি কি আছে আপনার দোকানত? আপনার কি কলা চাউল, কলা বড়া রাইসর পিঠা আছে, আপনার নারিকলের পিঠা আছে, নারিকল লাড়ু আছে, গুড়ের লাড়ু আছে, জুলিয়া গুড় আছে, আপনার মাহর দাইলি, মাটি মাহর দাইল আছে, বকুল বড়া ধানের চিরা আছে, তারপর তিল আছে, আর দই ক্রিম কোরপরা আহিছে, বারাংহাটির পর আহিছে, দই ক্রিম অহাকালির পর উপলব্ধ হব। হয়, এনেদরে দেখিবলৈ পাইছে আপুনি, আপোনালোকে এনেদরে দেখিবলৈ পাইছে খুব সুন্দর এক পরিবেশ, আর যিসমূহ সামগ্রী সেই সামগ্রীসমূহ গাঁৱৰ পৰা তেওঁলোকে লৈ আহিছে, আৰু কিছু কিছু লোকে এই স্থানতে ঢেঁকীৰে পিঠা খুন্দিছে, সেই পিঠা সেই গুড়িৰে তেওঁলোকে পিঠা বনোৱাৰ এক চেষ্টা প্ৰচেষ্টা। আৰু এই ক্ষেত্ৰত কিন্তু নৱপ্ৰজন্ম খুব উৎফুল্লিত হৈ পৰিছে, তেওঁলোকে যি ঢেঁকীৰ শব্দ শুনিবলৈ পোৱা নাছিলে এই স্থানত আহি কিন্তু তেওঁলোকে শুনিবলৈ পায়। আৰু কেৱল এইবাৰে নহয় প্ৰতি বছৰে তেওঁলোকে এই ধৰণৰ মেলা আয়োজন কৰে গুৱাহাটী মহানগৰীত, এনেধৰণৰ মেলা আপোনালোকে দেখিবলৈ পোৱা যায়। দাদা কি কি আছে আপোনাৰ দোকানত? অ, সান্দহগুড়ি আছে, চিৰা, মা কৰাই, পিঠা, লাড়ু, গুড় চুড় সবেই আছে আৰু। অ, আচাৰ আৰু জলকীয়া আচাৰ মই নিজে বনাইছোঁ, সৰিয়হ দি পেলাই বনাইছোঁ। এনেদৰে নিজ হাতেৰে তৈয়াৰ কৰিছে এই আচাৰ, জলকীয়াৰ আচাৰ আৰু সৰিয়হ তেওঁলোকে নিজ হাতেৰে তৈয়াৰ কৰি এনেদৰে লৈ আহিছে, খুব সুন্দৰকৈ তেওঁলোকে এনেদৰে তৈয়াৰ কৰি লৈ আহিছে। আপোনালোকক আমি পোনপটীয়াকৈ দৃশ্যাংশ দেখুৱাই আছোঁ, আৰু সকলো ধৰণৰ বিহুৰ যি মাঘৰ বিহুৰ যি যি সামগ্ৰী লাগে প্ৰতিবিধ সামগ্ৰীয়ে কিন্তু ইয়াতে উপলব্ধ হৈছে, বৰা পিঠা হওক বা সান্দহগুড়িয়ে হওক, চিৰা, মুড়ি সকলো ধৰণৰ বস্তু ইয়াতে উপলব্ধ হৈছে। আপোনালোকক আমি পোনপটীয়াকৈ দৃশ্যাংশ দেখুৱাই আছোঁ, পৰিৱেশ দেখুৱাই আছোঁ, খুব সুন্দৰ এক পৰিৱেশ দেখিবলৈ পাইছে আপোনালোকে। যিহেতু আজিৰে পৰা আৰম্ভ হৈছে কিছুদিন পিছতে যিহেতু মাঘৰ বিহু, হেঁপাহৰ মাঘৰ বিহু, সেই হেঁপাহৰ মাঘৰ বিহুৰ কাৰণে কিন্তু অসমবাসীৰ লগতে গুৱাহাটী মহানগৰবাসীও সম্পূৰ্ণ সাজু। দাদা ক'ৰ পৰা আহিছে? মই সৰভোৰ পৰা। কি কি আছে আপোনাৰ বিপণীত বৰ্তমান? মই এনে লাড়ু, পিঠা, নাৰিকলৰ লাড়ু, নাৰিকলৰ পিঠা, নাৰিকলৰ হেৰি আছে, আৰু কুঁহিয়াৰৰ গুড় আছে। এইটো আমাৰ তাৰমানে কাৰখানা আছে, কাৰখানাত অৰ্ডাৰ দিয়া যায় আৰু সিহঁতৰ পৰাই আমি লৈ আহোঁ। আৰু ইয়াত আৰু দৈ ক্ৰীমৰো এটা আইটেম হ'ব, কালিৰ পৰা নহয় পৰহিৰ পৰা মই দৈ ক্ৰীম মহৰ ভোগৰ পৰাই আনি। সৰভোগৰ দৈ বুলি ক'লে কিন্তু বিশেষ, এতিয়া সৰভোগৰ দৈ আৰু মই সৰভোগৰ স্থায়ী বাসিন্দা মানুহ আৰু ইয়াতে মই বহু বছৰ ধৰি এইখন মানে বিহুৰ হেৰি জড়িত হৈ আছোঁ। এনেদরে আমি আপনার দেখাই আছো খুব সুন্দর লাড়ু, পিঠা এনেদরে ইয়াই বিপণীত উপলব্ধ। গুৱাহাটী মহানগরবাসী যেহেতু সম্পূর্ণ সাজু হয়ে আছে, সেয়ে আপনার আমি পোনপটিয়াকৈ দৃশ্যাংশ দেখাই আছো, পরিবেশ দেখাই আছো, এই মেলাতনো কি কি আয়োজন করেছে, কেনে ধরনের সামগ্রী উপলব্ধ এনেদরে, আৰু যিসকল লোক আহিছে তেওঁলোকৰ পৰাও আমি জানিবলৈ চেষ্টা করম কি কিনো লৈছে, কি কি ক্রয় করেছে, যেহেতু মাঘর বিহুলৈ মাজত মাথো কেইটামান দিন বাকি আছে, সেয়ে আমি তেওঁলোকৰ পৰাও জানিবলৈ চেষ্টা করম। বাইদেউ কি ললে আপুনি?
কি ললে আপুনি? মই বহুত কিবা কিবি ললো। কেনেকুৱা লাগিছে এই মেলাত আহি? এই মেলাত আহি খুবেই ভাল লাগিছে আৰু বস্তুবোৰ খুব ধুনীয়া, খুব ভাল, একদম মই দেখাই দিছোঁ পুৰা পিয়'ৰ অৰ্গেনিক যাক কোৱা হয়, খুব ভাল লাগিছে। পিঠাকেইখনৰ চাইজটোও ভাল, খাবলৈও ভাল হ'ব, ইমান দীঘল দীঘল পিঠা, ভাঙা ফুটা নাই, এওঁলোকে ভাল কাম কৰিছে, চ' এইটোৱে ভাল লাগিছে। কেনেকুৱা লাগিছে আপোনাৰ? ভালেই লাগিছে। বাইদেউ ক'ৰ পৰা আহিছে? মই নাৰিকল বস্তি। গাঁৱৰ পৰিৱেশ আপোনালোকে দেখিবলৈ পাব, কিছু আগবাঢ়ি গ'লে ঢেঁকীৰ শব্দ কি ক'ব? বহুত মানে গাঁৱলীয়া গোটেই পৰিৱেশটোৱে পোৱা গৈছে, আমাৰ চহৰতো গমেই নাপায় মানুহে ঢেঁকী কি বস্তু কি কথা, ইয়াত আহি গোটেইখিনি দেখি পেলাই গম পাব যে গাঁৱলীয়া জীৱনটো মানে ভোগালী বুলি ক'লে কি হয়, কি পৰিৱেশ, সেইটো মানে সৰু ল'ৰা ছোৱালীৰ পৰা সকলোৱে গম পাব। আৰু যিহেতু ভোগালী বিহুলৈ মাজত মাথো কেইটামান দিন বাকী আছে, আপোনালোকে কেনেকৈ কেনেদৰে আয়োজন কৰিছে? প্ৰথমতে মই ভোগালী বিহুৰ ওলগ জনালোঁ গোটেই অসমবাসী ৰাইজলৈ। এইখন মেলাখন তাৰমানে ইহঁতবিলাকে হেৰি চিৰসেউজ যে 2008ৰ পৰা কৰিছে, প্ৰথম তেওঁলোকে ঢেঁকী ইয়াতে মানে আৰম্ভ কৰিছে ইয়াতে, সেইটোতো ইয়াতেতো পোৱা নাযায় তেনেকৈ, সকলোৰে ঘৰে ঘৰে ঢেঁকী নাথাকে। আমাৰো খুব ইচ্ছা ঢেঁকী এটা মানে কৰিবলৈ, আৰু এনে পিঠাগুড়িটো ঢেঁকীতেই খুন্দোঁ, ঢেঁকীতে খুন্দি আমি বনাওঁ। এইবাৰ অৱশ্যে মই নাই দিয়া, কিন্তু এইটো খুব ভাল হয়, খুব ভাল পৰিৱেশ, প্ৰচেছটোতো ভালেই, ভালেই লাগে, আহিও খুব ভাল লাগে। আমি কেতিয়াবা আহিছোঁ ইনগৰ 4টা বজাতে আহিছে, যাবলৈ মন নাযায় ঘৰলৈ, এইকেইদিন থাকি ভাল লাগে। তাৰপিছত পিঠা পনা চব নিজে বনোৱা হয়তো ইয়াতে চব, গতিকে চবেই ইয়াতে ভাল পাব, আহিলে ভাল, এইটোৱে ক'লোঁ আৰু মোৰ ফালৰ পৰা। ধন্যবাদ থাকিলে বাইদেউ। আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান, কি কি আছে আপোনাৰ বিপণীত? মানে তেল পিঠা আছে, তিলৰ লাড়ু আছে, তোমাৰ এই সান্দহ আছে, মিঠাই আছে, তোমাৰ এই চিৰা আছে, বৰা ধানৰ চিৰা আছে, জহা ধানৰো চিৰা আছে। ক'ৰ পৰা আহিছে আপুনি? আমি গুৱাহাটী নাৰাংগী। হয়, ব্যতিক্ৰমী ৰূপ দিছে যিহেতু গুৱাহাটী মহানগৰীত ঢেঁকীৰ শব্দ শুনিবলৈ পোৱা নাযায়, সেই সময়তে কিন্তু আপোনালোকে নিজে ঢেঁকী তৈয়াৰ কৰিছে, এই স্থানতে আপোনালোকে সেই গুড়িৰে কিন্তু আপোনালোকে পিঠা পনা বনাইছে, কি ক'ব এই ক্ষেত্ৰত? এই ক্ষেত্ৰত মানে ভাল ধন্যবাদেই দিব লাগে আমাৰ গুৱাহাটীবাসী, যিহেতুকে নিজে হাতেৰে গোটেইখিনি আগবাঢ়িছে, তাৰ কাৰণে ধন্যবাদেই দিব লাগিব। গোটেইখিনি মহিলা আগবাঢ়ি আহিছে ইয়াতে কাম কৰাৰ কাৰণে, সেইখিনি সুবিধা হৈছে তাৰ কাৰণে ভাল, সেইটোৱে আৰু। হয়, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বিপণী আহিছে যদিও, কিন্তু গুৱাহাটী মহানগৰীৰ যি নাৰেংগী, সেই নাৰেংগীবাসীয়ে আহি এই স্থানত বিপণী দিছে ঢেঁকীৰে, তেওঁলোকে নিজে ঢেঁকী তৈয়াৰ কৰিছে আৰু সেই ঢেঁকীত পিঠাগুড়ি খুন্দি তেওঁলোকে নিজ হাতেৰে পিঠা বনাইছে আৰু সেই পিঠা তেওঁলোকে বিক্ৰী কৰিছে। এই সঁচাকৈ এক ব্যতিক্ৰমী ৰূপ বুলি ক'ব লাগিব, ব্যতিক্ৰমী প্ৰচেষ্টা বুলি ক'ব লাগিব। এই ক্ষেত্ৰত কিন্তু যি নৱপ্ৰজন্ম সঁচাকৈ তেওঁলোকে এই দিশটো তেওঁলোকে জানিবলৈ সঁচাকৈ সক্ষম হ'ব এই ক্ষেত্ৰত। ইয়াৰ পৰা আপোনালোকক আমি পৰিৱেশ দেখুৱালোঁ, কেনেধৰণৰনো পৰিৱেশ দেখুৱালোঁ, কি কি বিপণী ক'ৰ ক'ৰ পৰা আহিছে, ৰাম দিয়াৰ দৈ আপোনালোকক দেখুৱালোঁ, সেয়াও আমি জানিবলৈ চেষ্টা কৰিলোঁ। আজি যিহেতু প্ৰথমটো দিন, এই প্ৰথমটো দিনতে যথেষ্ট লোকৰ ভিৰ হৈছে যদিও কালিৰ দিনটোত বা পৰহি দিনটোত আৰু লোকসকল আহিব, আপোনালোকক কেনেদৰে আমি এই বিশেষ কাৰ্যসূচী দেখুৱাই যাম। ধন্যবাদ জ্ঞাপন কৰিছোঁ হেপী বৰা আপোনাক। এনেদৰে পৰিলক্ষিত হৈছে বহলগৈ দীঘলী পুখুৰী পাৰত এনেদৰে আয়োজন কৰা হৈছে ভোগালী বিহুৰ আৰু ভোগালী মেলাৰ উদযাপন কৰা হৈছে, আৰু এনেদৰে চিৰা পিঠা দৈ সান্দহ সকলো বস্তুৰে উভলতি হৈ পৰিছে ভোগালীৰ মেলাত।